হাই দোস্ত, আজি মই আপোনালোকৰ ওচৰলৈ এটা ভিডিঅ' লৈ আহিছোঁ যে ইলেক্ট্ৰিক বোৰ্ড কেনেকৈ আপুনি ফিটিং কৰিব নতুনকৈ আৰু কেনেকৈ কানেকশ্যন দিব সেই বিষয়ে ভিডিঅ'টো লৈ আহিছোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে। তো বলক ভিডিঅ'টো আজি আৰম্ভ কৰোঁ আমি। আৰু মই যিখন বোৰ্ড বনাবলৈ গৈ আছোঁ এইখন বোৰ্ড আপোনালোকে যদি বনায় সাৱধানে বনাব আৰু লাহে লাহে বনাব। প্ৰথমে বোৰ্ডখন মই আনবক্সিং কৰোঁ, প্লাষ্টিকবিলাক ফালি লওঁ। গোটেই প্লাষ্টিকখিনি ফালি ল'লোঁ। তাৰপিছত এইটো আপোনাৰ 3 পিনৰ প্লাগ হয়, কৈ দেখা নাই, আপোনাৰ এংকৰৰ হয়, চাওক 3 পিনৰ প্লাগ। তাৰপিছত এইটো ইণ্ডিকেটৰ হয়, বোৰ্ডখনত থাকিব এইটো লাইট। তাৰপিছত আপোনাৰ 3 পিনৰ চকেট, পিনৰ চকেট একচুৱেলি 3টা হ'ব ইয়াত বোৰ্ডখনত, আৰু আপোনাৰ চুইচ 2টা হ'ব। এইটো আপোনাৰ চকেটটো খুৱাব পাৰে, চুইচৰ কাৰণেও হয় জেগাটো। আপোনাৰ যিটো ডাগ আছে ডাগত এইটো ডাগত ভাঙি দিব পাৰে। ভাঙি দিলে এইটো আপোনাৰ যিটো চকেট আছে 3 পিনৰ এই চকেটটোৰ কাৰণে জেগাটো ওলাই যায়। চকেটটো মানে খুৱাই ল'লোঁ। খুৱাই লৈ পেলাই আপোনাৰ যিটো নাট আছে নাটটো মই এতিয়া খুলি আছোঁ। নাটটো লগাই দিব লাগিব। নাটটো লগাই দিলোঁ, এইটো নাটটো লগাই দিলোঁ, তলৰটো নাটটো লগাই পেলাই টাইট দিব লাগিব। এইটো মই টাইট দিলোঁ। এতিয়া টাইট দিয়াৰ পিছত এইটো আপোনাৰ যিটো এতিয়া ইয়াত এটা চকেট বহিব, য'ত মই ভাঙিছোঁ ইয়াতো এটা চকেট বহিব, 3 পিনৰ চকেট। এনেকৈ 3টা চকেট হ'ব, এনেকৈ চাই লওক। এনেকৈ 3টা চকেট হ'ব, এনেকৈ 3টা চকেট, 2টা চুইচ, এটা ইণ্ডিকেটৰ থাকিব এখন বোৰ্ডত। এইটো আপোনাৰ যি টি কামৰ কাৰণে মানে ইউজ কৰিব পাৰে, মানে কম্পিউটাৰৰ কাৰণে ইউজ কৰিব পাৰে, বা কোনোবা ধৰক ইস্ত্ৰি আছে ইস্ত্ৰিৰ কাৰণে ইউজ কৰিব পাৰে। ইস্ত্ৰি তাঁৰডাল সৰু হ'লে ইস্ত্ৰিটো দূৰত লৈ যাব লাগে, এনেকুৱা বোৰ্ড কাৰণে আপোনাৰ ইউজ কৰিব পাৰে। বোৰ্ডখনৰ মোটামুটি কাম হৈ গৈছে, 50% কাম হৈ গৈছে। এতিয়া এই 2টা চুইচ, এইটো চুইচ এইটোৰ কাৰণে, এইটো চুইচ এই 2টাৰ কাৰণে, আৰু এইটো ইণ্ডিকেটৰ গোটেই বোৰ্ডখনৰ কাৰণে, যাতে লাইন দিলে গম পায়। এতিয়া মই নিগেটিভ তাঁৰডাল লগাম। নিগেটিভ তাঁৰডাল 3 পিন চকেটত যিকোনো পইণ্টত লগালে হ'ল। ঢিলা কৰি দিছোঁ, এইটো পইণ্টত লগালোঁ মই। তাৰপিছত নেক্সট চকেটৰ এটা পইণ্টত লগালে হ'ল। তাঁৰডাল মই কাটি লওঁ। পইণ্টত লগোৱা হৈ গ'ল নিগেটিভ তাঁৰডাল। তাৰপিছত এইকেইটাত এনেকৈ জইন কৰিব লাগিব। গোটেইকেইডাল জইন কৰি নেগেটিভ তাঁৰ আছে, নেগেটিভ তাঁৰডালত জইন কৰি দিলে হ'ল। মেইনৰ যিটো নেগেটিভ, এডাল পজিটিভ এডাল নেগেটিভ থাকে, নেগেটিভডাল সেই নেগেটিভৰ লগত জইন কৰি দিলে হ'ল।
ৰঙা তাঁৰডাল পজিটিভ ধৰি ল'লোঁ আমি আৰু ক'লা তাঁৰডাল নিগেটিভ ধৰি ল'লোঁ। ৰঙা তাঁৰডাল চুইচৰ তলৰ পিনে লগাই দিলে হ'ল, এনেকৈ টাইট দিলে হ'ল লগাই পেলাই। তাৰপাছত এই যিডাল ক'লা তাঁৰ নিগেটিভ তাঁৰ সেইটো আপোনাৰ ইণ্ডিকেটৰত যিকোনো এটা ঠাইত লগালে হ'ল। এতিয়া মই পজিটিভডাল লগাম। পজিটিভৰ কাৰণে আপোনাৰ চুইচৰ পৰা চকাটো লৈ এনেকৈ অলপ সৰু চাই তাঁৰ কাটি ল'ব লাগিব। দুডাল তিনিডাল লাগিব, কাৰণ দুটা চুইচ তিনিটা চকেট। এটা চুইচৰ পৰা এটা চকেটৰ পইণ্টলৈকে এইটো পজিটিভ পইণ্টত লগাই দিলে হ'ল। এতিয়া নিগেটিভ পইণ্টত লগাই আছিল নিগেটিভ তাঁৰডাল, আৰু চুইচৰ কানেকশ্যনটো চকেটত লগাই দিলে হ'ল। এনেকৈ চাই লওক। একচুৱেলি এটা চুইচত দুটা চকেট হ'লে এনেকৈ লগাব লাগিব। চাই লওক, মানে এটা চুইচৰ পৰা দুটা চকেটত কানেকশ্যন দিব লাগিব। এনেকৈ এটা ৰাইট ছাইড এটা লেফ্ট ছাইড এনেকৈ দেখাই দিছোঁ চাওক। যদিহে এটা চুইচৰ পৰা দুটা চকেটত কানেকশ্যন দিব লাগে এনেকৈ দিব লাগিব। এইটো আপোনাৰ আৰ্থিংটো আপোনাৰ মাজৰ পইণ্টত দিব লাগিব চকেটৰ। আৰ্থিঙৰ কাৰণে এডাল তাঁৰ, আৰ্থিং অকল চকেটৰ মাজত দিলেই হ'ল। তিনিটা চকেটত মাজৰ পইণ্টত যিটো মাজৰ পইণ্ট থাকে সেই মাজৰ পইণ্টত দিলেই হ'ল। আপোনালোকৰ ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ভিডিঅ'টো বহুত দীঘল হয়। চেনেলটোৰ ডেছক্ৰিপশ্যনত মোৰ চেনেলৰ লিংক দিয়া আছে, এই লিংকটোত গৈ পেলাই ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই।
एक्चुअली पजिटिव तारडाल और नेगेटिव तारडाल इंडिकेटर এনেকৈ লগাই দিলে হল এনেকৈ তাৰ পৰা স্টাर्ट কৰিলে হল তাৰ পৰা আপোনাৰ সকেটত দিলে হল আৰু সুইচত দিলে হল পাৱাৰ সাপ্লাইটো এনেকৈ আৰ্থিংডাল মই লগাই লৈছো এনেকৈ যেল মই নেগেটিভ তারডাল লগালো নেগেটিভ তারডাল ইন্ডিকেটর যেডাল কলা তার আছে সেই নেগেটিভ কলা তারডালত মই লগাই ললো নেগেটিভ তারডাল তো ইন্ডিকেটর নেগেটিভ তারডাল লগাই ললো জোন দি মই জয়েন কৰি টেপ মাৰি দি এতিয়া সম্পূৰ্ণ হৈ গ'ল বোৰ্ডখন কামখিনি হৈ গ'ল এল প্লাস মাইনাস এল আৰ্থিং হয় আৰ্থিংটো মাজত থাকে মাজৰ পইণ্টত থাকে ৰঙাডাল প্লাস কলাডাল মাইনাস আৰু ৰঙাডাল এইখিনিৰ পৰা আৰ্থিং হয় এইখিনি মেইন তারডাল উলিয়াবৰ কাৰণে এটা ফুটা কৰিব লাগিব ইয়াত তেতিয়াহে বাহিৰ কৰি দিয়া হ'ব এতিয়া বোৰ্ডখন চেক কৰিম কানেকশ্যন মানে ঠিকে আছে নে নাই এতিয়া 3 প্লাগটো খুৱাই ল'ম 3 পিনৰ প্লাগটো খুৱাই ল'ম তাৰপিছত লাইট এটা মানে চলাই চাম অন কৰি চাম অন হনে নহয় এইটো পজিটিভটো লগাই দিলোঁ এইটো নেগেটিভটো লগাই দিলোঁ 3 পিনৰ প্লাগত এতিয়া চেক কৰিম বোৰ্ডখন প্লাগটো বোৰ্ডত সোমাই দিম লাইটটো অন হয়নে নহয় ইণ্ডিকেটৰ চাম ইয়া অন হৈছে অফ অন টেষ্টাৰ লগাই চাইছোঁ কাম দিছে টেষ্টাৰৰ লাইটটো জ্বলিছে চাওক এইটো অন অফ
এতিয়া LED বাল্ব মানে অন কৰি চাম অন হয়নে নহয় অন হৈছে ওৱাও চাই লওক অন হৈছে অফ অন অফ শেষত আকৌ এবাৰ ক'লোঁ বৰ্ডখন বনাওঁতে সাৱধানে বনাব আৰু লাহে লাহে বনাব বি কেয়াৰফুল